নমস্কার, লাইভ আৰু ষ্টুডিঅ'ত পৰস্মিতা গোস্বামী আৰু ভতিজাক। ব্ৰেকিং নিউজ, গহপুৰত ৱাই বি ৱাই কাণ্ডৰ মূল প্ৰবঞ্চকক আটক। ৱাই বি ৱাই কাণ্ডত জড়িত শিক্ষক মিথিংগা নাৰ্জাৰীক আটক কৰা হৈছে। অনিৰাম বসুমতাৰী নামৰ আন এজনকো আটক কৰা হ'ল। বৰ্তমানলৈ তিনিজনক আটক কৰিছে গহপুৰ আৰক্ষীয়ে। গহপুৰত ৱাই বি ৱাইৰ জৰিয়তে লুটিছিল লাখ লাখ টকা। ভুৱা ট্ৰেডিং এপ ৱাই বি ৱাইৰ জৰিয়তে ৰাজ্যৰ বিভিন্ন প্ৰান্তত লুণ্ঠন চলাইছিল এই চক্ৰটোৱে। আৰু ইতিমধ্যে ৱাই বি ৱাই কাণ্ডৰ মূল প্ৰবঞ্চকক গহপুৰত আটক কৰা হৈছে। ৱাই বি ৱাই কাণ্ডত জড়িত আছিল শিক্ষক মিথিংগা নাৰ্জাৰী। মিথিংগা নাৰ্জাৰীক আটক কৰা হৈছে। অনিৰাম বসুমতাৰী নামৰ আন এজনকো ইতিমধ্যে আটক কৰা হৈছে। গহপুৰত এতিয়ালৈকে তিনিজনক আৰক্ষীয়ে আটক কৰিছে। গহপুৰত ৱাই বি ৱাইৰ জৰিয়তে লাখে লাখে টকা তেওঁলোকে লুটিছিল। ভুৱা ট্ৰেডিং এপ ৱাই বি ৱাইৰ জৰিয়তে বিভিন্ন প্ৰান্তত চলাইছিল লুণ্ঠন ৰাজ। আৰু এনেদৰে লুণ্ঠন ৰাজ চলাই মোটা অংকৰ ধন লৈ এতিয়ালৈকে পলায়ন কৰিছিল। কিন্তু ইতিমধ্যে গহপুৰত গ্ৰেপ্তাৰ কৰা হৈছে ৱাই বি ৱাই কাণ্ডৰ মূল প্ৰবঞ্চক। ফলেন আছে পলাশ ফুকন। পলাশ, ক'ৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল? নিশ্চয়কৈ ৰশ্মিতা, যিসকল ভুক্তভোগী ৰাইজ আছিলে তেওঁলোকৰ দীৰ্ঘদিনীয়া দাবী আছিল যে এই মূল কালপিত কেইজনক পুলিচে গ্ৰেপ্তাৰ কৰিব লাগে। আৰু তাৰ পাছত মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতেই কিন্তু পুৱতি নিশা তেওঁলোকক আটক কৰিবলৈ সক্ষম হয়। আৰু তিনিজনকৈ যি মূল খলনায়ক, যি মহাপ্ৰবঞ্চক অনিৰাম বসুমতাৰীৰ লগতে শিক্ষকৰূপী ভণ্ড যি মিথিংগা নাৰ্জাৰী, দুজনক মূল দুজনক আটক কৰিছে। আৰু আমি শেহতীয়াকৈ খবৰ পাইছোঁ আৰু এজনক আটক কৰিছে বুলি, কিন্তু আমি নিশ্চিত নহয়, কিছু সময় পাছত আমি জনাব পাৰিম। কিন্তু মূলতঃ দুজনক কিন্তু ইতিমধ্যে আটক কৰিছে, সেয়া প্ৰায় নিশ্চিত। আৰু এই মুহূৰ্তত কিন্তু তেওঁলোকক গহপুৰত নাই, যিহেতু এডিচনেল ক্ৰাইম এছ পিৰ লগত আছিল। হয়তো তেওঁলোকক এই মুহূৰ্তত বিশ্বনাথ চাৰিআলিলৈ লৈ গৈছে, হয়তো তাৰ পাছত গুৱাহাটীলৈ তেওঁলোকক লৈ যাব পাৰে, কিয়নো তাত এডিচনেল ক্ৰাইম এছ পি নিজে উপস্থিত আছিল তাত। আৰু বহু লক্ষ লক্ষাধিক টকা বিশ্বনাথ জিলা, লখিমপুৰ জিলা, সমগ্ৰ অসম জুৰি এই ৱাই বি আইৰ যি মহাপ্ৰবঞ্চক অনিৰাম বসুমতাৰী আৰু শিক্ষক মিথিংগা নাৰ্জাৰী, তেওঁলোকে আচলতে এখন ইয়াত জাল পাতিছিল, প্ৰবঞ্চনাৰ জাল পাতিছিল। আৰু বিশেষকৈ সৰ্বসাধাৰণ লোকক তেওঁলোকে টাৰ্গেট কৰি লৈছিল। আৰু তাৰ পাছত গাঁৱে গাঁৱে তেওঁলোকে এজেণ্ট মুকলি কৰি দিছিল, তাত জইন কৰাইছিল 6,000 টকা, 10,000 টকাৰ বিনিময়ত। আৰু তাৰ পাছতে কিন্তু অন্তধ্যান হৈ আছিল, প্ৰায় 20ৰো অধিক দিন এওঁলোকক অন্তধ্যান হৈ আছিল। আৰু যেতিয়াই মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ জাৰি কৰিলে, কিন্তু তাৰ পাছতেই এনেদৰে কিন্তু যি এডিচনেল ক্ৰাইম এছ পি দল বা গহপুৰ আৰক্ষী এটা টীমে কিন্তু তেওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হয়। আৰু এই মুহূৰ্তত কিন্তু গহপুৰত নাই, বিশ্বনাথ চাৰিআলি, হয়তো বা তাৰ পাছত গুৱাহাটীলৈ তেওঁলোকক লৈ যোৱা হ'ব পাৰে। ৰশ্মিতা, নিশ্চয় এইগৰাকী অনিৰাম বসুমতাৰী আৰু শিক্ষকক গ্ৰেপ্তাৰ কৰাৰ পিছতে আৰু তেওঁলোকৰ সৈতে কোন কোন জড়িত হৈ থাকিব পাৰে, বা যিসমূহ তেওঁলোকে এই ধন আত্মসাত কৰি আহিছিল মিথিংগা নাৰ্জাৰী, তেওঁলোকৰ পিছতে আৰু হয়তো এই চক্ৰটোৰ জালত আৰু বহু পৰিব পাৰে যিসকল আছিল আৰক্ষীৰ জালত পৰিব? নিশ্চয়কৈ ৰশ্মিতা, চাওক, এইটো এটা বহু লোক কিন্তু ইয়াৰ লগত জড়িত হৈ আছে। আৰু যিহেতু অনিৰাম বসুমতাৰী আৰু শিক্ষক যি মিথিংগা নাৰ্জাৰী, তেওঁলোকক এতিয়া গ্ৰেপ্তাৰ কৰিছে, তাৰ লগে লগে কিন্তু আৰু কোন কোন জড়িত আছে, ইয়াতে এটা বৃহৎ চক্ৰ জড়িত হৈ আছে। কেৱল গহপুৰতে নহয় বা কেৱল বিশ্বনাথতে নহয়, সমগ্ৰ অসম জুৰি যে ইয়াত এটা বৃহৎ চক্ৰ জড়িত হৈ আছে, হয়তো তদন্তৰ পাছত সকলোবিলাক পোহৰলৈ আহিব। যিহেতু এতিয়া মূলত প্ৰথম পৰ্যায়ত মূল যি ৰাইজে অভিযোগ কৰি আছিল যে মূল যি অনিৰাম বসুমতাৰী, মিথিংগা নাৰ্জাৰী, আৰু তেওঁলোকক আচলতে সোধপোছ কৰাৰ পাছত সমগ্ৰ আৰু কোন কোন জড়িত হৈ আছে ইয়াত, যিহেতু ইয়াত বিভিন্ন পৰ্যায়ৰ লোকসকল জড়িত হৈ আছে, বিশেষকৈ যি শিক্ষক, যি মিথিংগা নাৰ্জাৰী শিক্ষক গৰাকীক আটক কৰিছে, সেই মিথিংগা নাৰ্জাৰীয়ে বহু শিক্ষকক কিন্তু জড়িত কৰাই পেলাইছিল। গতিকে আৰু হয়তো শিক্ষক ধৰা পৰিব পাৰে। গতিকে আৰু কিছু সময় পাছত আমি সবিশেষ জানিবলৈ সক্ষম হ'ম যে আৰু ইয়াত কোন কোন জড়িত হৈ আছে, কিয়নো এই মুহূৰ্তত হয়তো তদন্ত অব্যাহত আছে। ধন্যবাদ জনাইছো আপোনাক পলাশ এইখিনি মুহূৰ্তত। আৰু এনেদৰে এতিয়া মিথিংগা নাৰ্জাৰী পৰিছে আৰক্ষীৰ জালত, আৰু ইয়াৰ পিছতে বৰ্তমান হয়তো অধিক সোধা পোছা কৰা যাব। আৰু গহপুৰত এনেধৰণৰ ৱাই বি ৱাই কাণ্ডৰ মূল প্ৰবঞ্চকক আটক কৰাৰ পিছতেই বৰ্তমান আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। আৰু ইতিমধ্যে মিথিংগা নাৰ্জাৰীক আটক কৰাৰ পিছতে তেওঁক গুৱাহাটীলৈ লৈ অনাৰ সম্ভাৱনা আছে। আৰু দেখিবলৈ পোৱা গৈছে যে অনিৰাম বসুমতাৰী নামৰ আন এজনকো ইতিমধ্যে আটক কৰা হৈছে। দুয়োগৰাকীকে আটক কৰাৰ পিছতে ৱাই বি ৱাই কাণ্ড, প্ৰথমতে যিটো কাণ্ডৰ কথা পোহৰলৈ আহিছিল, য'ত এনেধৰণে দেখিবলৈ পোৱা গৈছে যে বহু লোক প্ৰবঞ্চনাৰ বলি হৈছিল ৱাই বি ৱাইৰ মূল কাণ্ড, য'ত ট্ৰেডিং এপৰ বিৰুদ্ধে এতিয়া সৰব হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, কঠোৰ হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকী, প্ৰয়োজন সাপেক্ষে CBI হস্তান্তৰ কৰা হ'ব এই কথাও ঘোষণা কৰা হৈছে। ইয়াৰ পিছতেই গহপুৰত ৱাই বি ৱাই কাণ্ডৰ মূল প্ৰবঞ্চকক আটক কৰা হ'ল। এই কাণ্ডত জড়িত আছিল শিক্ষক মিথিংগা নাৰ্জাৰী। শিক্ষকগৰাকীয়ে বহু লোকৰ পৰা প্ৰবঞ্চনাৰে লৈ আহিছিল লাখে লাখে টকা।
লোকসকলে তেওঁলোকৰ বিৰুদ্ধে তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিল। আৰু তাৰ পিছত এনেদৰে দেখিবলৈ পোৱা গৈছিল যে গুৱাহাটীৰ লগতে নামী দামী হোটেলসমূহ তেওঁলোকে বুক কৰিছিল আৰু তাৰ পিছতে তেওঁলোকে এনেধৰণৰ কিছু অনুষ্ঠানৰ আয়োজন কৰিছিল আৰু এই অনুষ্ঠানৰ জৰিয়তে লোকসকলক মটিভেট কৰোৱা হৈছিল কেনেধৰণে আচলতে তেওঁলোকে তেওঁলোকৰ ইনকাম চ'ৰ্চ বঢ়াব পাৰিব তেনেধৰণৰ কিছু অনুষ্ঠানৰ আয়োজন কৰা হৈছিল আৰু ওৱাই বি ৱাই বিনিয়োগ কৰিবলৈ এইসকল লোকক তেওঁলোকে কৈছিল যে ওৱাই বি ৱাই বিনিয়োগ কৰক, আমি আপোনালোকক ইমান পৰিমাণৰ টকা উভতাই দিম, তেনেধৰণৰ প্ৰলোভনৰ টোপ দিছিল আৰু এই জালত পৰিছিল ৰাজ্যৰ লাখে লাখে লোক আৰু তেওঁলোকে নিজৰ সাঁচতীয়া ধন ওৱাই বি ৱাইত তেওঁলোকে বিনিয়োগ কৰিছিল আৰু ইয়াৰ পিছতে নাইকিয়া হৈ পৰিছিল শিক্ষকগৰাকী। কিন্তু ইতিমধ্যে ওৱাই বি ৱাই কাণ্ডত জড়িত মিথিংগা নাৰ্জাৰীক আটক কৰাৰ পিছতেই বহুতো তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে। লগতে অনিৰাম বসুমতাৰীকো আৰক্ষী কৰিছে আটক। ট্ৰেডিং কাণ্ডৰ তদন্ত কৰিবলৈ ইডি আৰু আয়কৰ বিভাগলৈ চিঠি লিখিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰয়োজনত চি বি আইক হস্তান্তৰ কৰা হ'ব তদন্তৰ দায়িত্ব, এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। অভিনেতাই হওক বা অভিনেত্ৰীয়ে হওক, ট্ৰেডিঙৰ লগত জড়িত প্ৰতিগৰাকী অভিযুক্তক গ্ৰেপ্তাৰ কৰা হ'ব সকীয় নিয়া মুখ্যমন্ত্ৰীৰ। আৰক্ষী কঠোৰ ব্যৱস্থা লোৱাৰ লগতে ঘটনাৰ তদন্তৰ বাবে এছ আই ডি গঠনৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইতিমধ্যে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ট্ৰেডিং কাণ্ডক লৈ চি আই ডিয়ে গঠন কৰিছে এছ আই ডি। যেতিয়াই সাংবাদিকক লগ পাওঁ এগৰাকী বিশেষ অভিনেত্ৰীৰ কথাও মোক সোধে, মই অৱশ্যে কোনো ব্যক্তিৰ বিৰুদ্ধেও ক'ব নোখোজো আৰু মই ব্যক্তিগতভাৱে ঘটনাটো চোৱাও নাই, কিন্তু পুলিচক মই নিৰ্দেশ দিছো অভিনেতাই হওক অভিনেত্ৰীয়ে হওক বা আন কোনোবাই হওক, ট্ৰেডিঙৰ লগত জড়িত প্ৰত্যেকগৰাকী ব্যক্তিকে আমি গ্ৰেপ্তাৰ কৰিব লাগিব। আমি অসম পুলিচক এটা এছ আই টি গঠন কৰিব দিছো যাতে এই ধৰণে মানুহৰ পৰা টকা সংগ্ৰহ কৰা প্ৰত্যেকজন ব্যক্তিক আমি গ্ৰেপ্তাৰ কৰিব পাৰোঁ। কিছুদিন আগতে এটা এনেকুৱা ট্ৰেডিং কোম্পানীয়ে মোক অনুৰোধ কৰিলে যে 1 কোটি টকা আমি চি এম ৰিলিফ ফাণ্ডত দিব খোজো। মোৰ সন্দেহ হ'ল যে 1 কোটি টকা ডেকা ল'ৰাকেইজনে কিয় দিব খুজিছে চি এম ৰিলিফ ফাণ্ডত, তেওঁলোকে টকাই বা ক'ৰ পৰা পালে, তেওঁলোকৰ বিষয়ে কিছু খবৰ সংগ্ৰহ কৰিলোঁ। লগে লগে মোৰ সন্দেহ হ'ল, পুলিচক ঘটনাটোৰ তদন্ত কৰিব দিলোঁ। আজি এতিয়া ঘটনাটো বিয়াগুম ঘটনালৈ পৰিগণিত হৈছে। মই আশা কৰোঁ পুলিচে ক্ষিপ্ৰতাৰে তদন্ত কৰিব আৰু ব্যৱস্থাও ল'ব, কিন্তু লগে লগে আমি এই ঘটনাটোৰ তদন্ত কৰিবলৈ এনফোর্সমেন্ট ডাইরেক্টর প্রবর্তক নির্দেশালয় আৰু ইনকাম টেক্স ডিপার্টমেন্টলৈকেও চিঠি লিখিছো আৰু মোৰ পৰ্যায়তো মই এই বিষয়ে উচ্চ পদস্থ বিষয়াসকলৰ লগত টেক আপ কৰিম আৰু কিছুদিন তদন্তৰ পিছত যদি মোৰ মনে ধৰে যে ইয়াত আন্তঃৰাজ্যিক চক্ৰও জড়িত আছে বা অসম পুলিচে তদন্ত কৰিবৰ বাবে টেকনিকেলি ইকুইপ নহয়, প্ৰয়োজন সাপেক্ষে এই ঘটনাটো চি বি আইৰ হাতলৈ গতাই দিবৰ বাবেও আমি সাজু হৈ আছো। কাৰাগাৰলৈ প্ৰেৰণ কৰা হ'ল বিশাল ফুকনক। একালৰ বৃন্দাবন একালত চন পৰাৰ দৰে জীৱন যাপনৰ নামত এদিনতে লাখ লাখ টকা খৰচ কৰা বিশালে এতিয়া শুব লগা হৈছে ডিব্ৰুগড় সদৰ থানাৰ লকআপৰ মজিয়াত। সৌ সিদিনালৈকে ছ'চিয়েল মিডিয়াৰ পেজ ৰঙীন কৰি ৰখা বিশাল সম্প্ৰতি নিস্তেজ। পাতি লোৱা বায়েকৰ 15 কোটি টকীয়া বিয়া। বিয়াৰ পাছত ডুবাইলৈ বাইকক ফুৰাবলৈ নিয়া। ছেভেন ষ্টাৰত নৈশ যাপন। নামী দামী ৰেষ্টুৰাত খাদ্য গ্ৰহণ। জীৱন যাপনৰ নামত এদিনতে লাখ লাখ টকা খৰচ কৰা বিশাল ফুকনে এতিয়া শুব লগা হৈছে ডিব্ৰুগড় সদৰ থানাৰ লকআপৰ মজিয়াত। মেনু চাই খানা খোৱা বিশালে চুবাব লগা হৈছে শুকান ৰুটি আৰু পনীয়া দাইল। বিলাসিতা এতিয়া ইতিহাস, বন্ধুত্ব পাহৰণিৰ গৰ্ভত। আজি অকলশৰীয়া বিশাল ফুকন।
সৌসিদিনালৈকে ছ'চিয়েল মিডিয়াৰ পেজ ৰঙীন কৰি থোৱা বিশাল এতিয়া নিস্তেজ। সুমি নাই, তাৰ্কিকো পলাতক। সুলভ সামগ্ৰীৰ দোকানেৰে পৰিয়াল চলোৱা ঘৰখনত দৰৱৰ কোম্পানী প্ৰতিষ্ঠা কৰি দিয়াৰ পাছতো বিশালক লগ দিবলৈ অহা নাই সুমি কিম্বা ককায়েক আৰু বৌৱেক। ধনেৰে কিনা বন্ধুৱেও লগ এৰা দিলে বিশালৰ। হুৱে বাৱে গিজ খাই থকা অভিনেতা অভিনেত্ৰীয়ে প্ৰতি মুহূৰ্ততে এৰাই চলিব খুজিছে বিশালৰ প্ৰসংগ। কিন্তু তাৰ পিছতো মুখৰ হাঁহি মাৰ যোৱা নাই বিশালৰ। ডিব্ৰুগড় সদৰ থানাৰ লকআপৰ পৰা আদালতলৈ নিয়াৰ বাটত সাংবাদিকৰ কেমেৰাত বন্দী হল বিশালৰ মিচিকীয়া হাঁহি। হয়তো আৰক্ষীয়ে গম পাইছে বিশালৰ এই হাঁহিৰ আঁৰৰ কাহিনী। এতিয়া আৰক্ষীৰ ওচৰত কোনো কথাই গোপন হৈ থকা নাই বিশালৰ। বিনিয়োগৰ বাবে কোনে ধন দিছিল? বিশালে দিয়া ভাষ্যৰ আধাৰত আৰক্ষীৰ হাতত ধন কুবেৰৰ দীঘলীয়া তালিকা। চিকিৎসক, ব্যৱসায়ী, অভিনেতাৰ লগতে তালিকাত নাম আছে নেকি ৰাজনীতিকৰ? কি ধন, কি সম্পৰ্ক? বিশালৰ মুখেৰে ওলোৱা সকলো কথা কাণেৰে সুমাই বন মগজুত পাকঘূৰণি খাইছে আৰক্ষীৰ। প্ৰশ্ন হয়, 22 বছৰতে 2000 কোটি টকাৰ মালিক হোৱা বিশালক বিনিয়োগৰ বাবে ধন দিয়াসকলক সঁচাকৈ জেৰা কৰিবনে ডিব্ৰুগড় আৰক্ষীয়ে? নে জুলুঙাৰ মেকুৰী ওলাই পৰাৰ ভয়ত বিশালক জেৰা কৰিয়ে আৰক্ষীয়ে সামৰি থবলৈ ওলাইছে 2000 কোটি টকীয়া কেলেংকাৰীৰ তদন্ত? এই প্ৰশ্নৰ উত্তৰ পাবলৈ জনতা উৎসুক হৈ থকাৰ সময়তে ব্যক্তিগত জীৱনৰ গোপন কথা খোলা কিতাপৰ দৰে বিশালে মেলি ধৰিছে ডিব্ৰুগড় আৰক্ষীৰ সন্মুখত। কাজেই শনিবাৰে আদালতত হাজিৰ কৰোঁতে বিশাল ফুকনক দুনাই জিম্মাত নিবিচাৰিলে আৰক্ষীয়ে। এতিয়াৰ পৰা বিশাল আলহী হ'ব ডিব্ৰুগড় জিলা কাৰাগাৰৰ বিচৰাধীন আসামী। বিপৰীতে ছদিন পাছতো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই সুমি আৰু তাৰ্কিকৰ লগতে সুমিৰ ককায়েক আৰু বৌৱেকক। ৰিল অভিনেত্ৰী সুমিসহ 4জনক মোষ্ট ৱান্টেড ঘোষণা কৰা আৰক্ষীয়ে কিন্তু এতিয়ালৈকে সোধা পোছা কৰা নাই বিশালৰ মাক আৰু ককায়েকক। গ্ৰেপ্তাৰৰ আগমুহূৰ্তলৈকে ডিব্ৰুগড়ৰ প্ৰবাঞ্চলি এপাৰ্টমেণ্টত একেলগে থকা মাকৰ লগতে ককায়েকক এতিয়ালৈকে এবাৰো জেৰা নকৰাত ৰহস্যৰ গোন্ধ পাইছে বহুজনে। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। সুমি তাৰ্কিকক সহায় কৰি নিলম্বিত হ'ল গোলাঘাটৰ অ'চি জিতুমণি ডেকা। জিতুমণি ডেকাই সুমি আৰু তাৰ্কিকক মেঘালয়লৈ পলাই যাবলৈ গাড়ী যোগান ধৰাৰ অভিযোগ উঠিছে। অধিক ধনৰ আশাত বিশাল আৰু সুমিৰ ট্ৰেনিঙত 60 লাখ টকা বিনিয়োগৰ তথ্য লাভ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। সুমি তাৰ্কিকৰ বিয়া খাবলৈ উদয়পুৰলৈও গৈছিল অ'চি জিতুমণি ডেকা। সুমি বৰাৰ বিয়া খাবলৈ গৈ এতিয়া বিপদত পৰিছে আৰক্ষী বিষয়াগৰাকী। অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ে ইতিমধ্যে নিলম্বন কৰিছে অ'চি জিতুমণি ডেকা। আৰক্ষীয়ে সুৰক্ষা দিছে নেকি সুমি আৰু তাৰ্কিক বৰাক? বিগত এটা সপ্তাহে আৰক্ষীৰ সৈতে যোগাযোগত আছে সুমি বৰা আৰু তাৰ্কিক বৰা। একাধিকবাৰ সুমি তাৰ্কিকলৈ ফোন কৰিছে আৰক্ষী বিষয়াই। বিষয়াজনৰ পৰামৰ্শ মতে গুৱাহাটী এৰাৰ সন্দেহ কৰিছে সুমি তাৰ্কিকে। সুমি বৰাই ব্যৱহাৰ কৰিছে নেকি বিষয়াগৰাকীৰ প্ৰভাৱ? সুমি তাৰ্কিকৰ গুৱাহাটীৰ সম্পত্তি এতিয়াও সুৰক্ষিত হৈ আছে? সম্পত্তি জব্দ কৰিবলৈ এতিয়াও সাহ কৰা নাই নেকি আৰক্ষীয়ে? সুমি থকা স্থানৰ খবৰ লাভ কৰিও কিয় যোৱা নাছিল আৰক্ষী? এইসমূহ প্ৰশ্ন এতিয়া সৰ্বসাধাৰণৰ মনত উপজিছে। অনলাইন ট্ৰেডিং কেলেংকাৰীৰ সৈতে বিজেপিৰ ডাঙৰ ডাঙৰ নেতা জড়িত বুলি মন্তব্য কৰিছে সাংসদ গৌৰৱ গগৈয়ে। অনলাইন ট্ৰেডিং সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি CBI তদন্তৰ দাবী জনাইছে সাংসদ গৌৰৱ গগৈয়ে। অনলাইন ট্ৰেডিঙৰ স্কেমৰ ওপৰত মই CBI ইনকোৱাৰী বিচাৰোঁ। আজি অসমত ৰোজভেলি হৈ গ'ল, স্কেম হৈ গ'ল, এই অসমত হাৰদা স্কেম হৈ গ'ল। বাৰম্বাৰ আমি দেখা পাইছোঁ অসম আৰক্ষীসকল, গৃহ বিভাগ যেতিয়া এই ধৰণৰ স্কেমবোৰ চলি থাকে তেতিয়া তেওঁলোকে টোপনি মাৰি থাকে। আৰু এতিয়া ক'ত গ'ল? এতিয়া তেওঁলোকে কাকো ধৰিব পৰা নাই। কিয়? আমাৰ অসম আৰক্ষীসকলৰ হাত কোনে বান্ধি ৰাখিছে? ওপৰৰ পৰা কোনে নিৰ্দেশ দিছে? কোন BJP দলৰ নেতা আমাৰ অসম আৰক্ষীসকলক বাধা দিছে? আমাৰ এই স্কেম কৰা মানুহবোৰক পলাই যাবলৈ সুবিধা দিছে? এইকাৰণে এনেকুৱা এটা ষড়যন্ত্ৰ চলি আছে অসমত। আমি CBI তদন্তৰ দাবী জনাইছোঁ।
লখনৌত হঠাৎ তাসর টুরুপর দরে খহি পড়ল একটা অট্টালিকা খহি পড়া অট্টালিকাটোর নাম হরিমিলা অট্টালিকাট ঔষধ ব্যবসায়ের গুদাম হিসাবে ব্যবহার করা হয়েছিল শনিবার বিয়লি 5 বজাত এই ঘটনা সংঘটিত হয় এই ঘটনায় এই পর্যন্ত মৃতকর সংখ্যা 8 জনলে বৃদ্ধি পাইছে আহত অবস্থায় উদ্ধার করা হয়েছে 28 জনতক অধিক লোক ধ্বংসস্তূপস্থলীত NDRF SDRFর দলে অব্যাহত রাখিছে উদ্ধার অভিযান এতিয়াও ধ্বংসস্তূপস্থলীত আরো বহু লোক আবদ্ধ হয়ে থাকার আশঙ্কা করা হয়েছে এনে দেখিবলৈ পোৱা গৈছে যে লখনৌত হঠাতে তাসৰ টুৰুপৰ দৰে এটা অট্টালিকা খহি পৰাৰ ফলত বহু সংখ্যক লোক আবদ্ধ হৈ পৰিছে খহি পৰা অট্টালিকাটোৰ নাম হৈছে হৰিমিলাপ অট্টালিকাটো ঔষধ ব্যৱসায়ৰ গুদাম হিচাপে ব্যৱহাৰ কৰা হৈছিল কিন্তু হঠাতে এনেদৰে বিয়লি শনিবাৰে বিয়লি 5 বজাত সংঘটিত হৈছে এই ঘটনাটি এই ঘটনাত মৃতকৰ সংখ্যা 8 জনলৈ বৃদ্ধি পাইছে আহতসকলক উদ্ধাৰ কৰা হৈছে আহত লোকৰ সংখ্যা হৈছে 28 জন এতিয়ালৈকে কিন্তু আৰু হয়তো বহু লোক আঘাত পাব পাৰে যিটো এটা বৃহৎ ডাঙৰ অট্টালিকা ঔষধৰে অট্টালিকাটো হঠাৎ এনেদৰে খহি পৰিছে ধ্বংসস্তূপস্থলীত NDRF SDRF উপস্থিত থাকি উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আৰু কিন্তু এতিয়াও ধ্বংসস্তূপস্থলীত বহু লোক আবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে SDRF NDRFৰ বৃহৎ এটা টীম তাত নিয়োজিত হৈছে যাতে ধ্বংসস্তূপৰ পৰা লোকসকলক সুৰক্ষিতভাৱে উলিয়াই নিব পাৰে শনিবাৰে বিয়লিৰ ভাগৰ 5 বজাত ঘটা এই ঘটনাটো এতিয়াও কিন্তু সেই অঞ্চলত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে যিটো ঔষধৰ এটা পুৰণি অট্টালিকা ঔষধ ব্যৱসায়ৰ গুদাম আছিল এইটো শনিবাৰ বিয়লি 5 বজাত এনেদৰে হঠাতে এই অট্টালিকাটো খহি পৰে য'ত 8 জনকৈ লোকে ইতিমধ্যে মৃত্যু সাৱটি লৈছে एक विक्टिम ट्रैप था तो उसको जो है बड़ी मुश्किलों से अप्रोच बनाया गया है और इसमें जो है इक्विपमेंट्स का प्रयोग करते हुए और उनको निकाला गया है अभी वो अनकॉन्शियस स्टेज में है विक्टिम लेकिन उसको हॉस्पिटल के लिए भेज दिया गया है वो डॉक्टर इलाज करेंगे और वही बता पाएंगे क्या स्टेट है ঢিংকাণ্ডৰ চাঞ্চল্য মাৰ নৌজাওঁতে ৰহাত আন এক জঘন্য ঘটনা ৰহাৰ ডিমত কিশোৰী ছাত্ৰীক ধৰ্ষণ বৃদ্ধ শিক্ষকৰ উপেন দাস নামৰ শিক্ষকজনৰ বিৰুদ্ধে উঠিছে অভিযোগ নৱম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণৰ অভিযোগ উঠিছে উপেন দাসৰ বিৰুদ্ধে চাকৰিৰ পৰা অৱসৰ বাবে মাত্ৰ 4 মাহ থকা শিক্ষকৰ এই জঘন্য কাণ্ড ছাত্ৰীগৰাকীক ফুচুলাই ঘৰৰ পদূলিৰ পৰা বাইকত উঠাই লৈ গৈছিল শিক্ষকজনে নিৰ্জন স্থান পোৱাৰ পিছতে পথাৰত সংঘটিত কৰিছে এই জঘন্য ঘটনাটি ছাত্ৰীগৰাকীক ঘৰলৈ থবলৈ অহাৰ সময়ছোৱাতেই ৰাইজে কৰায়ত্ত কৰে শিক্ষকজনক শিক্ষকজনক কৰায়ত্ত কৰি আৰক্ষীক চমজাই দিয়ে ৰাইজে ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত আৰম্ভ এনআরিক লৈ আজি মুখ্যমন্ত্রীর গুরুত্বপূর্ণ বৈঠক জিলায়ুক্তরে বৈঠকত মিলিত হব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নিযুক্তি পরীক্ষা সফলতার অনুষ্ঠিত করবল এই বৈঠকের আয়োজন করা হয়েছে পরীক্ষাত নকল করিলে বিহা হব কঠোর শাস্তি নকল সন্দর্ভত বিধানসভাত অনা হয়েছে বিশেষ আইন ফেসবুকের জড়িয়ে এই মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার পরীক্ষার সময় সরকার মুক্তি করব হেল্পলাইন নম্বর 15 সেপ্টেম্বর অনুষ্ঠিত হব এডিআরির প্রথমটি পরীক্ষা মই অসমৰ জিলা উপায়ুক্তসকলক মাতিছোঁ 15 সেপ্টেম্বৰত আমাৰ প্ৰথমটো ৰিক্ৰুইটমেণ্টৰ পৰীক্ষা আৰম্ভ হ'ব 11 লাখ প্ৰাৰ্থী পৰীক্ষা পতা সহজ নহয় যোৱাবাৰ প্ৰাৰ্থী কম আছিল কাৰণে চেণ্টাৰ কম আছিল এইবাৰ চেণ্টাৰো বহুত প্ৰত্যাহ্বানো বহুত কালিৰ পৰা আমি প্ৰস্তুতি কৰিম যাতে পৰীক্ষা সুন্দৰ কৰি হয় আৰু পৰীক্ষা আমি যাতে সফলতাৰে পাৰ কৰিব পাৰোঁ পৰীক্ষাত নকল কৰা বা পৰীক্ষাত নিয়মৰ বাহিৰত গৈ যিসকলে কপি কৰে নকল কৰে তেওঁলোকৰ বিৰুদ্ধে আমাৰ চৰকাৰে এখন বিধানসভাত আইন প্ৰণয়ন কৰিছে ইয়াৰ ফলত পৰীক্ষাত নকল কৰা ব্যক্তিজনক গ্ৰেপ্তাৰ কৰাৰ উপৰিও তেওঁৰ ঘৰুৱা সম্পত্তিসমূহো চৰকাৰে অধিগ্ৰহণ কৰাৰ এক ডাঙৰ ক্লজ এই আইনকেইখনত আছে 2 এদিনৰ ভিতৰতে আমি এই আইনখনৰ বিষয়েও বহুল প্ৰচাৰ কৰিম মই আশা কৰিম মেধাৰ ভিত্তিত নিযুক্তি বহুতে কয় মোৰ মেৰিট আছে কাৰণে মই চাকৰি পালোঁ বহুত এতিয়া ফেশ্বনো এটা আছে যে আমি বিজেপিক কিয় ভোট দিব লাগে আমিতো মেৰিট আছে কাৰণে চাকৰি পালোঁ মই এটাই কথা কম মেৰিট আৰু মেৰিটৰ ভিত্তিত পৰীক্ষা পাতা
এই পঙ্কি লতাৰে ভৰা সমাজত ইমান সহজ নহয়। এক প্রকার অহা কালি পৰহিৰ পৰা আমাৰ অফিচাৰ সকলে ৰাতিয়ে দিনে কাম কৰিব লাগিব যাতে 15 ছেপ্টেম্বৰৰ পৰীক্ষা নিকা হয়। কিন্তু মুখ্যমন্ত্রী বা আন মন্ত্রীসকলে যদি বিচাৰে পৰীক্ষা নিকা হ'ব নালাগে, মোৰ মানুহে চাকৰি পাওক, তেতিয়াহ'লে সকলো কথা সহজ। 70ৰ বিপৰীতে গৈ আমি কাম কৰিছোঁ, পৰীক্ষা নিকা হওক, আমাৰ মানুহে পাওক নাপাওক, মেধাৰ ভিত্তিত চাকৰি হওক, এই সংকল্পক সিদ্ধিলৈ ৰূপান্তৰ কৰা এটা অতি অতি কঠিন কাম। 15 ছেপ্টেম্বৰত আমি আকৌ এটা শিক্ষাৰ্থীসকলেও পৰীক্ষা দিব, চৰকাৰেও এটা কঠিন পৰীক্ষাৰ সন্মুখীন হ'ব। মই আপোনালোকৰ সহায় সহযোগিতা বিচাৰিম। আমি কেইবাটাও টেলিফোন নম্বৰ দিম, কোনোবাই যদি ক'ৰবাত কিবা এই ধৰণৰ বেআইনী ঘটনাৰ সুযোগ পায়, নকল কৰাৰ ঘটনাৰ খবৰ পায়, কিবা নকৰিবলগীয়া কাম কৰিব এনেকুৱা আগতীয়া খবৰ পায়, আপোনালোকে যাতে আমাক জনাব পাৰে। 15 ছেপ্টেম্বৰৰ পৰীক্ষাটো চৰকাৰে নহয় অসমবাসীয়ে লগ লাগি আমি সুন্দৰ কৰি পালন কৰিব লাগিব। আরে ভাই, এনে না।